মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই তোমালোকলৈ লৈ আহিছোঁ সপ্তম শ্ৰেণীৰ বিজ্ঞানৰ পাঠ 17, অৰণ্য আমাৰ জীৱন ৰেখা, ফৰেষ্ট আৱাৰ লাইফ লাইন, এই পাঠটিৰ প্ৰশ্ন উত্তৰকেইটা। গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা একেবাৰে শেষলৈকে চাই থাকিবা আৰু প্ৰশ্ন উত্তৰকেইটা লিখি ল'বা, ঠিক আছে? মই তোমালোকক প্ৰতিটো প্ৰশ্নটো বুজাই দিম, যাতে প্ৰশ্নৰ উত্তৰকেইটা লং টাইমৰ কাৰণে তোমালোকৰ ব্ৰেইনটোত যাতে ষ্ট'ৰ হৈ যায়, ঠিক আছে? তোমালোকে পাঠটো ভালকৈ পঢ়ি ল'বা, পাঠটো পঢ়িলেহে কুৱেশ্যনৰ আঞ্চাৰকেইটা তোমালোকে সহজতে মনত ৰখাব পাৰিবা। তো বলা কুৱেশ্যনৰ আঞ্চাৰকেইটা আলোচনা কৰা আৰম্ভ কৰোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকক এক নম্বৰত দিছে, অৰণ্যত বাস কৰা প্ৰাণীয়ে কেনেকৈ অৰণ্যখন বৃদ্ধি আৰু পুনৰ্জীৱিত কৰাৰ ক্ষেত্ৰত সহায় কৰে ব্যাখ্যা কৰা। অৰণ্যত উদ্ভিদৰ লগতে বহুতো প্ৰাণীও থাকে আৰু সেই প্ৰাণীবিলাকে অৰণ্য বৃদ্ধি আৰু পুনৰ্জীৱিত কৰাৰ ক্ষেত্ৰত কেনেকৈ সহায় কৰে তোমালোকক ব্যাখ্যা কৰিবলৈ দিছে। তো তোমালোকে উত্তৰটো এইদৰে লিখিবা, অৰণ্যত বিভিন্ন উদ্ভিদৰ লগতে বিভিন্ন প্ৰজাতিৰ জীৱ জন্তু পোৱা যায়। অৰণ্যত থকা বিভিন্ন কীট পতংগই উদ্ভিদৰ পৰাগযোগত সহায় কৰে, ঠিক আছে? অৰণ্যত বিভিন্ন ধৰণৰ পোক প্ৰতংগ থাকে, পখিলা থাকে। এই পোক প্ৰতংগবিলাকে কি কৰে, উদ্ভিদৰ পৰাগযোগত সহায় কৰে, ঠিক আছে? যিবিলাক উদ্ভিদৰ ছেক্সুৱেল ৰিপ্ৰডাকশ্যন হয় সেই উদ্ভিদবিলাকত পলিনেশ্যন হয়, অৰ্থাৎ পৰাগযোগ হয়, আৰু এই পৰাগযোগত এই কীট পতংগবিলাকে সহায় কৰে, ঠিক আছে? তাৰপিছত আছে, বিভিন্ন চৰাইয়ে উদ্ভিদৰ বীজবোৰ এঠাইৰ পৰা আন ঠাইত পেলাই নতুন উদ্ভিদ জন্ম হোৱাত সহায় কৰে, ঠিক আছে? কিছুমান চৰাই কি কৰে, উদ্ভিদৰ যিবিলাক সৰু সৰু ফল আছে, যেনে জাম, খেজুৰ, এই ফলবিলাক মুখত লৈ বেলেগ ঠাইত নি খায়, আৰু যেতিয়া বেলেগ ঠাইত নি খায় তেতিয়া সেই ঠাইতেই সেই ফলবিলাকৰ গুটি পৰি থাকে, বীজ পৰি থাকে, আৰু সেই বীজবিলাকৰ পৰা নতুন উদ্ভিদৰ জন্ম হয়। তাৰমানে চৰাই চিৰিকটিবিলাকে উদ্ভিদৰ বীজবিলাক বিস্তাৰণত সহায় কৰে, হয়নে? তাৰপিছত লিখিবা তোমালোকে, বিউজকে পচা উদ্ভিদ আৰু প্ৰাণীক হিউমাছলৈ পৰিৱৰ্তিত কৰি মাটিত পোষক দ্ৰব্যৰ পৰিমাণ বৃদ্ধি কৰে, ঠিক আছে? অৰণ্যত যিবিলাক বিউজক থাকে, অৰ্থাৎ ডিকম্পোজাৰ থাকে, সেইবিলাকে উদ্ভিদ আৰু প্ৰাণীক মৰা উদ্ভিদ বা পচা উদ্ভিদ আৰু মৰা প্ৰাণীক কি কৰে, ডিকম্পোজ কৰি হিউমাছলৈ পৰিৱৰ্তিত কৰি মাটিত পোষক দ্ৰব্যৰ অৰ্থাৎ নিউট্ৰিয়েন্টছৰ পৰিমাণ বৃদ্ধি কৰে। আৰু যদি অৰণ্যত যদি এই বিউজকবিলাক নাথাকিলেহেঁতেন তেতিয়াহ'লে পচা উদ্ভিদ প্ৰাণী এইবিলাকৰ পৰা হিউমাছৰ সৃষ্টি নহ'লেহেঁতেন, যাৰ ফলস্বৰূপে মাটিত পোষক দ্ৰব্যৰ অভাৱ হ'লেহেঁতেন আৰু নতুন উদ্ভিদৰ জন্ম নহ'লেহেঁতেন, বা জন্ম হ'লেও নতুন উদ্ভিদ বৃদ্ধি নহ'লেহেঁতেন, হয়নে? ইয়াৰ পিছত তোমালোকে লিখিবা যে ইয়াৰ ফলত উদ্ভিদৰ বৃদ্ধি আৰু বিকাশ ক্ষিপ্ৰ গতিৰে হয় বা দ্ৰুত গতিৰে হয়। অ'কে, তাৰপিছত লিখিবা, অৰণ্যত থকা জীৱ জন্তুৱে নিশাহত ত্যাগ কৰা কাৰ্বন ডাই অক্সাইড উদ্ভিদে আলোক সংশ্লেষণ প্ৰক্ৰিয়াৰে খাদ্য প্ৰস্তুত কৰাত ব্যৱহাৰ কৰে। এনেদৰে অৰণ্যত বাস কৰা প্ৰাণীয়ে অৰণ্যখনৰ বৃদ্ধি আৰু পুনৰ্জীৱিত কৰাৰ ক্ষেত্ৰত সহায় কৰে, ঠিক আছে? অৰণ্যত যিবিলাক জীৱ জন্তু থাকে সেই জীৱ জন্তুবিলাকে নিশাহত কাৰ্বন ডাই অক্সাইড গেছ ত্যাগ কৰে আৰু সেই কাৰ্বন ডাই অক্সাইড গেছ কি কৰে, উদ্ভিদবিলাকে আলোক সংশ্লেষণ প্ৰক্ৰিয়াৰ জৰিয়তে নিজৰ খাদ্য প্ৰস্তুত কৰিবৰ কাৰণে ব্যৱহাৰ কৰে, হয়নে? আৰু এই উদ্ভিদবিলাকৰ লগতে যদি জীৱ জন্তুবিলাক অৰণ্যত নাথাকিলেহেঁতেন তেতিয়াহ'লে অৰণ্যত থকা উদ্ভিদবিলাকে কাৰ্বন ডাই অক্সাইড গেছ সহজে নাপালেহেঁতেন, হয়নে? তো তোমালোকে সেইদৰে প্ৰশ্নৰ উত্তৰ লিখি ল'বা। এতিয়া দুই নম্বৰত চোৱা, তোমালোকক দুই নম্বৰত দিছে, অৰণ্যই কেনেদৰে বানপানী প্ৰতিৰোধ কৰে ব্যাখ্যা কৰা। অৰণ্যত যিহেতু বহুতো উদ্ভিদ থাকে আৰু যেতিয়া বৰষুণ পৰে তেতিয়া প্ৰথমে এই উদ্ভিদৰ ডালপাতত বৰষুণৰ টোপালবোৰ পৰে, যাৰ ফলস্বৰূপে বৰষুণৰ টোপালবিলাকৰ স্পীড কমি যায় আৰু স্পীড কমি যোৱাৰ ফলস্বৰূপে বৰষুণৰ টোপালবিলাক মাটিত পৰাত মাটি খহি নাযায়। আৰু অৰণ্যত থকা উদ্ভিদবিলাকে বৰষুণৰ পানীক মাটিৰ তললৈ সোমাই যোৱাত সহায় কৰে, ঠিক আছে? যাৰ ফলস্বৰূপে বৰষুণৰ পানীখিনি ওচৰত থকা নৈ, খাল, বিল, জান জুৰি এইবিলাকলৈ বৈ যাব নোৱাৰে, যাৰ ফলস্বৰূপে সহজে বানপানী নহয়, ঠিক আছে? তো তোমালোকে উত্তৰটো লিখিবা, অৰণ্য হ'ল বৰষুণৰ পানীৰ প্ৰাকৃতিক শোষক আৰু ই পানীখিনি মাটিৰ ভিতৰলৈ নিজৰি সোমাই যাবলৈ দিয়ে। তাৰপিছত লিখিবা, আনহাতে যদি গছ নাথাকিলেহেঁতেন বৰষুণৰ টোপাল পোনে পোনে মাটিত পৰিলেহেঁতেন আৰু অঞ্চলটোৰ আশে পাশে বানপানীৰ সৃষ্টি হ'লেহেঁতেন, ঠিক আছে? তো এইদৰে তোমালোকে প্ৰশ্নৰ উত্তৰ লিখি ল'বা।
এতে তিনি নম্বৰত সোৱা তোমালোকক তিনি নম্বৰত দিছে বিউজক কি জুবিত বিউজকৰ নাম লিখা শিখতে অৰণ্যত কি কৰে ছাত্ৰছাত্ৰীসকল এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তোমালোকে এই কুৱেশ্যনটো ষ্টাৰ মাৰ্ক দি থৈ দিয়া মানে মুখস্থ কৰি পেলাবা মানে ঠিক আছে একেবাৰে বহুত ইম্পৰ্টেণ্ট হয় তো বিউজক হ'ল কিছুমান অনুজীৱ যিয়ে পচা উদ্ভিদ বা প্ৰাণী হিউমাছলৈ পৰিৱৰ্তিত কৰে ঠিক আছে বিউজক কি বিউজক হ'ল কিছুমান অনুজীৱ যিয়ে পচা উদ্ভিদ বা প্ৰাণী হিউমাছলৈ কি কৰে পৰিৱৰ্তিত কৰে তাৰপিছত তোমালোকে ব্ৰেকেট চেঞ্জ কৰি লিখিবা দুবিধ বিউজক হ'ল বেকুৰ আৰু বেক্টেৰিয়া বেকুৰ আৰু বেক্টেৰিয়া দুটা এনেকুৱা বিউজক যিবিলাক মানে আমি খালি চকুৰে দেখিব নোৱাৰি সেইকাৰণে ইহঁতক মাইক্ৰ অৰ্গেনিজম বুলিও কোৱা হয় ঠিক আছে তাৰপিছত আকৌ ব্ৰেকেট চেঞ্জ কৰি লিখিবা যে বিউজকে পচা উদ্ভিদ আৰু প্ৰাণীক হিউমাছলৈ পৰিৱৰ্তিত কৰি মাটিত পোষক দ্ৰব্যৰ পৰিমাণ বৃদ্ধি কৰে ফলত মাটিৰ উৰ্বৰা বৃদ্ধি হয় ঠিক আছে তোমালোকক কুৱেশ্যনটো যিহেতু তিনিটা ষ্টেপত দিছে প্ৰথমে সুধিছে বিউজক কি তাৰপিছত দিছে দুবিধ বিউজকৰ নাম লিখা তাৰপিছত দিছে শিশুতে অৰণ্যত কি কৰে বা বিউজকে অৰণ্যত কি কৰে হয়নে চ' তোমালোকে সেইকাৰণে উত্তৰটো তিনিটা ষ্টেপত লিখিবা অ'কে এইটো হৈছে প্ৰথম কুৱেশ্যনটোৰ আনচাৰ আৰু এইখিনি হৈছে ছেকেণ্ড কুৱেশ্যনটোৰ আনচাৰ আৰু এইখিনি হৈছে থাৰ্ড কুৱেশ্যনটোৰ আনচাৰ ঠিক আছে এতিয়া চাৰিত চোৱা তোমালোকক চাৰিত দিছে বায়ুমণ্ডলত অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইডৰ মাজত সমতা ৰক্ষা কৰাত অৰণ্যৰ ভূমিকা কি ব্যাখ্যা কৰা তো ছাত্ৰ ছাত্ৰীসকল অৰণ্যত উদ্ভিদ থাকে আৰু উদ্ভিদবিলাকে হালু সংশ্লেষণত কাৰ্বন ডাই অক্সাইড গেছ ব্যৱহাৰ কৰে আৰু অক্সিজেন গেছ নিৰ্গত কৰে আৰু সেই অক্সিজেন গেছ প্ৰাণীবিলাকে উশাহত শুহি লয় আৰু নিশাহত কাৰ্বন ডাই অক্সাইড গেছ এৰি দিয়ে অৰ্থাৎ উদ্ভিদবিলাকে এৰি দিয়া গেছ প্ৰাণীবিলাকে ব্যৱহাৰ কৰে আৰু প্ৰাণীবিলাকে এৰি দিয়া গেছ উদ্ভিদবিলাকে ব্যৱহাৰ কৰে আৰু এইদৰে বায়ুমণ্ডলত অৰণ্যই অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড গেছৰ সমতা ৰক্ষাত এটা বিশেষ ভূমিকা পালন কৰে ঠিক আছে তো তোমালোকে উত্তৰটো এইদৰে লিখিবা আমি সকলোৱে জানো যে সেউজীয়া উদ্ভিদে হালু সংশ্লেষণ প্ৰক্ৰিয়াৰ দ্বাৰা খাদ্য প্ৰস্তুত কৰে এইবিলাক কিন্তু দাৰি হয় ঠিক আছে তোমালোকে আকৌ কুৱেশ্যন মাৰ্ক বুলি নাভাবিবা এই প্ৰক্ৰিয়াত কাৰ্বন ডাই অক্সাইড শোষণ কৰে আৰু অক্সিজেন এৰি দিয়ে উদ্ভিদবোৰে এইদৰে প্ৰাণীৰ চহনৰ বাবে অক্সিজেন যোগান ধৰি ইহঁতক সহায় কৰে এইদৰে অৰণ্যৰ উদ্ভিদসমূহে বায়ুমণ্ডলত অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইডৰ সমতা ৰক্ষা কৰে ঠিক আছে তো এইদৰে তোমালোকে উত্তৰটো ধুনীয়াকৈ লিখি ল'বা এতিয়া পাছত চোৱা তোমালোকক পাছত দিছে অৰণ্যত কিয় সামগ্ৰী অপচয় নহয় বুজাই লিখা ঠিক আছে তো অৰণ্যত কিয় সামগ্ৰী অপচয় নহয় তোমালোকক সুধিছে তো তোমালোকে আনচাৰ দি লিখিবা অৰণ্যত যদি এটা প্ৰাণীৰ মৃত্যু ঘটে তেতিয়া মৃত প্ৰাণীটো শগুণ কাউৰী শিয়াল আৰু পোক প্ৰতংগৰ আহাৰ হয় আৰু বাকী থকা অৱশিষ্টখিনি অনুজীৱই বিউজন গতাই হিউমাছলৈ পৰিৱৰ্তিত কৰে ঠিক আছে তো অৰণ্যত যদি কিবা এটা প্ৰাণীৰ মৃত্যু হয় তেতিয়াহ'লে সেই মৃতদেহটো কিন্তু ৱেষ্ট নহয় সেইটো কোনো প্ৰাণীৰ আহাৰ হয় যেনে মৃতদেহ শগুণ কাউৰী শিয়াল পোক প্ৰতংগ সেইবিলাকৰ আহাৰ হয় আৰু ৰৈ যোৱা অৱশিষ্টখিনি বিউজকবিলাকে বিউজন গতাই হিউমাছলৈ পৰিৱৰ্তিত কৰে আৰু এই হিউমাছ উদ্ভিদৰ সাৰ হিচাপে বা নিউট্ৰিয়েণ্টছ হিচাপে ব্যৱহাৰ হয় ঠিক আছে তো মানে কোনো ধৰণৰ মানে ৱেষ্ট নহয় কোনো ধৰণৰ প্ৰডাক্ট অৰণ্যত ৱেষ্ট নহয় ঠিক আছে হিউমাছৰ উপস্থিতিয়ে মৃত উদ্ভিদ আৰু প্ৰাণীৰ পৰা পোষক দ্ৰব্য মাটিত মিহলি হোৱাটো নিশ্চিত কৰে এই পোষক দ্ৰব্য মাটিৰ পৰা পুনৰ উদ্ভিদৰ শিপাই শোষণ কৰি লয় এইদৰে পোষক দ্ৰব্যবোৰ চক্ৰাকাৰে চলি থাকে ঠিক আছে আৰু এইবিলাক কিন্তু দাৰি হয় কুৱেশ্যন মাৰ্ক নহয় অ'কে এতিয়া ছয় নম্বৰত চোৱা ছয় নম্বৰত তোমালোকক দিছে অৰণ্যৰ সামগ্ৰীৰ পৰা উৎপাদিত পাঁচবিধ বস্তুৰ নাম লিখা অৰণ্যৰ সামগ্ৰীৰ পৰা বহুত বস্তু বনোৱা হয় তাৰে মাত্ৰ তোমালোকক পাঁচটা বস্তুৰ নাম লিখিবলৈ দিছে তো তোমালোকে উত্তৰ দি এইদৰে লিখিবা অৰণ্যৰ সামগ্ৰীৰ পৰা উৎপাদিত পাঁচবিধ বস্তু হৈছে কাগজ কাগজ বাঁহৰ পৰা বা কাঠৰ পৰা বনোৱা হয় আঠা তেল বিভিন্ন ধৰণৰ মছলা মৌ ঠিক আছে তো এই বস্তুবিলাক অৰণ্যৰ সামগ্ৰীৰ পৰা বনোৱা হয় অ'কে তাৰপিছত তোমালোকক সাত নম্বৰত দিছে খালী ঠাই পূৰ কৰা অ'কে তো সাত নম্বৰত এড দিছে পতংগ পখিলা মৌমাখি আৰু চৰাইয়ে সপুষ্পক উদ্ভিদৰ দেশত সহায় কৰে তো উত্তৰত হ'ব যে পতংগ পখিলা মৌমাখি আৰু চৰাইয়ে সপুষ্পক উদ্ভিদৰ পৰাগযোগত বা পলিনেশ্যনত সহায় কৰে ঠিক আছে তাৰপিছত তোমালোকক বিদ্ধিছে অৰণ্য হ'ল দেশ আৰু দেশৰ বিশুদ্ধিকাৰক
তো আনসার দি লিখিবা অরণ্য হল বায়ু আৰু মাটিৰ বিশুদ্ধিকাৰক ঠিক আছে কিহৰ কিহৰ বায়ু আৰু মাটি ওকে কাৰণ অরণ্যই বায়ু প্ৰদূষণ ৰোধ কৰে আৰু মাটি ক্ষয় নোযোৱাত সহায় কৰে ওকে তাৰপিছত তোমালোকক চিট দিছে অরণ্যৰ দেশ স্তৰটো সৰু গুল্ম আৰু গাহ বনেৰে গঠিত ওকে তো কালটেট বহিব নিম্ন অরণ্যৰ নিম্ন স্তৰটো সৰু গুল্ম আৰু গাহ বনেৰে গঠিত ওকে তাৰপিছত তোমালোকক দিত দিছে যে পচা পাত আৰু প্ৰাণীৰ বিষ্ঠাবোৰে অৰণ্যত দেশৰ বৃদ্ধি কৰে তো উত্তৰত দিবা পচা পাত আৰু প্ৰাণীৰ বিষ্ঠাবোৰে অৰণ্যত পোষক দ্ৰব্য মানে হৈছে নিউট্ৰিয়েণ্টছ অ'কে নিউট্ৰিয়েণ্টছৰ বৃদ্ধি কৰে এতিয়া আঠ নম্বৰত চোৱা তোমালোকক আঠ নম্বৰত দিছে আমাৰ পৰা দূৰৈত থকা অৰণ্যবোৰৰ অৱস্থা আৰু ইয়াৰ সমস্যা লৈ আমি চিন্তিত কিয় অ'কে তো বেছিকেলি আমি অৰণ্যৰ ওপৰত নিৰ্ভৰশীল অৰণ্যৰ পৰা আমি বিভিন্ন ধৰণৰ বস্তু পাওঁ অৰণ্যৰ পৰা পোৱা কাঠেৰে আমি ফাৰ্নিচাৰ বনাওঁ অৰণ্যৰ পৰা পোৱা কাঠ আমি খৰি হিচাপে ব্যৱহাৰ কৰোঁ অৰণ্যই আমাক অক্সিজেন দিয়ে আমি নিশাহত এৰি দিয়া কাৰ্বন ডাই অক্সাইড গেছ অৰণ্যই শুহি লয় হয়নে আৰু যদি আমি নিশাহত এৰি দিয়া কাৰ্বন ডাই অক্সাইড গেছ অৰণ্যই শুহি নলয় তেতিয়াহ'লে বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইড গেছৰ মাত্ৰা বাঢ়ি যাব আৰু বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইড গেছৰ মাত্ৰা বাঢ়ি গ'লে পৃথিৱীৰ উত্তাপো বাঢ়ি যাব গতিকে অৰণ্যৰ সমস্যা আমাৰ সকলোৰে সমস্যা যদি ইণ্ডিয়াত যদি অৰণ্য নাইকিয়া কৰি দিয়া হয় তেতিয়াহ'লে ইয়াৰ ইফেক্ট আমেৰিকাতো পৰিব মানে গোটেই পৃথিৱীতে পৰিব অ'কে গতিকে অৰণ্যৰ পৰা তুমি যিমানে আঁতৰত নাথাকা কিয় অৰণ্যৰ সমস্যাই তোমাৰো লাইফত ইফেক্ট পেলাব গতিকে অৰণ্যক সংৰক্ষণ কৰি ৰাখিব লাগিব হয়নে তো তোমালোকে উত্তৰ দি লিখিবা মই উত্তৰ দিবলৈ পাহৰিছিলোঁ ইয়াত তোমালোকে উত্তৰ দি ল'বা ঠিক আছে ইয়াত উত্তৰ দি ল'বা তোমালোকে আমি অৰণ্যৰ ওপৰত নিৰ্ভৰশীল এইকেইটা দাৰি হয় আমি অৰণ্যৰ ওপৰত নিৰ্ভৰশীল অৰণ্যই আমাক বিশুদ্ধ অক্সিজেন খাদ্য আৰু বিভিন্ন ধৰণৰ বস্তু যোগান ধৰে অৰণ্য হৈছে বিভিন্ন প্ৰাণী আৰু উদ্ভিদৰ বাসস্থান অৰণ্যই পৰিৱেশৰ ভাৰসাম্য বজাই ৰখাত এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে সেয়েহে অৰণ্য নাথাকিলে বায়ুমণ্ডলত অক্সিজেনৰ পৰিমাণ কমি যাব বিভিন্ন প্ৰাণী আৰু উদ্ভিদৰ বাসস্থানৰ লগতে খাদ্যৰ নাটনিয়ে দেখা দিব ফলত বিভিন্ন প্ৰাণী আৰু উদ্ভিদ বিলুপ্ত হ'ব গোলকীয় উষ্ণতা ভূমিস্খলন আদি প্ৰাকৃতিক দুৰ্যোগ বৃদ্ধি পাব আৰু জলচক্ৰত ব্যাঘাত জন্মিব ফলত পৰিৱেশৰ ভাৰসাম্য বিনষ্ট হ'ব সেয়েহে আমি আমাৰ পৰা দূৰৈত থকা অৰণ্যবোৰৰ অৱস্থা ইয়াৰ সমস্যাবোৰ আলোচনা কৰি উপযুক্ত ব্যৱস্থাৰ সমস্যাবোৰ সমাধান কৰিব লাগে ঠিক আছে তো এতিয়া তোমালোকে উত্তৰটো ধুনীয়াকৈ লিখি ল'বা এতিয়া ন নম্বৰত চোৱা তোমালোকক ন নম্বৰত দিছে অৰণ্যত বিভিন্ন প্ৰকাৰৰ প্ৰাণী আৰু উদ্ভিদ থকাটো কিয় প্ৰয়োজনীয় বুজাই লিখা অ'কে মানে অৰণ্যত থকা বিভিন্ন ধৰণৰ প্ৰাণী আৰু উদ্ভিদ একান্তৰ ওপৰত নিৰ্ভৰশীল সেইকাৰণে অৰণ্যত বিভিন্ন ধৰণৰ প্ৰাণী আৰু উদ্ভিদ থকাটো দৰকাৰ ঠিক আছে গতিকে তোমালোকে উত্তৰটো এইদৰে লিখিবা যে অৰণ্য হ'ল বিভিন্ন প্ৰাণী আৰু উদ্ভিদৰ বাসস্থান প্ৰাণী আৰু উদ্ভিদবোৰ পৰস্পৰে পৰস্পৰৰ ওপৰত নিৰ্ভৰশীল উদ্ভিদক বিভিন্ন তৃণভোজী প্ৰাণীয়ে ভক্ষণ কৰে আৰু এই তৃণভোজী প্ৰাণীক আন মাংসভোজী প্ৰাণীয়ে ভক্ষণ কৰে মাংসভোজী প্ৰাণীবোৰৰ মৃত্যুৰ পিছত বিউজকে ভক্ষণ কৰি পোষক দ্ৰব্যবোৰ মাটিত মিহলি কৰি দিয়ে এই পোষক দ্ৰব্যবোৰ পিছত আকৌ উদ্ভিদে শোষণ কৰে এনেদৰে উদ্ভিদ আৰু প্ৰাণীৰ মাজত এক খাদ্য শৃংখলৰ সৃষ্টি হয় এই ধৰণৰ প্ৰক্ৰিয়াটো অৰণ্যত অবিৰতভাৱে চলি থাকে সেয়েহে অৰণ্যত বিভিন্ন প্ৰকাৰৰ প্ৰাণী আৰু উদ্ভিদ থকাটো প্ৰয়োজনীয় ঠিক আছে তো এইদৰে তোমালোকে ধুনীয়াকৈ লিখি ল'বা এতিয়া দহত চোৱা তোমালোকক দহত দিছে চিত্ৰ 17.15 শিল্পীজনে চিত্ৰৰ বিভিন্ন বস্তুবোৰ চিহ্নিত কৰিবলৈ আৰু কাৰ চিহ্ন দি দিবলৈ পাহৰি গ'ল কাৰ চিহ্ন দি দিয়া আৰু তলত উল্লেখিত বস্তুবোৰ চিহ্নিত কৰা তো তোমালোকক কেইটামান বস্তুৰ নাম দিছে মেঘ বৰষুণ বায়ুমণ্ডল কাৰ্বন ডাই অক্সাইড অক্সিজেন উদ্ভিদ প্ৰাণী মাটি মূল ভূগৰ্ভৰ জলপৃষ্ঠ তো এই বস্তুবিলাকৰ অৱস্থান তোমালোকক দেখাবলৈ দিছে ক'ত কোনটো আছে নামবিলাক লিখিবলৈ দিছে ঠিক আছে তো কিতাপত যিহেতু তোমালোকক চিত্ৰটো দি দিছে তাতে তোমালোকে লিখি ল'বা চোৱা এইখিনি হৈছে মেঘ বা ডাৱৰ হয়নে আৰু
দাও এইবিলাক কি এইবিলাক হৈছে বৰ্ষণ হয়নে এইবিলাক হৈছে বৰ্ষণ অ'কে আৰু উদ্ভিদে কাৰ্বন ডাই অক্সাইড গেছ লৈ হালক সংশ্লেষণ কৰি আছে আৰু হালক সংশ্লেষণত অক্সিজেন গেছ ৰিলিজ হৈ আছে হয়নে তাৰপিছত তোমালোকে অলপ তলফালে গৈ লিখিবা প্ৰাণী চোৱা ইয়াত এটা হৰিণ আছে তো গতিকে তোমালোকে এনেকৈ কাৰ্চিনেৰ প্ৰাণী দেখুৱাবা তাৰপিছত এইটো উদ্ভিদ হয়নে তেনেকৈ তোমালোকে উদ্ভিদ দেখুৱাবা আৰু এইটো হৈছে মূল হয়নে শিপা আৰু এইখিনি হৈছে মাটি তাৰপিছত হৈছে ভূগৰ্ভৰ জলপৃষ্ঠ বা ৱাটাৰ টেবল মানে মাটিৰ তলত ৱাটাৰ টেবল আছে ঠিক আছে গতিকে তোমালোকে এইকেইটো ধুনীয়াকৈ কাৰ চিহ্নৰে তোমালোকে চিন দিবা ঠিক আছে এতিয়া এঘাৰত চোৱা এঘাৰত দিছে তলৰ কোনবিধ অৰণ্যৰ উৎপাদিত সামগ্ৰী নহয় আঠা গাম প্লাইউড লা কেৰাচিন তো এই চাৰিটাৰ ভিতৰত এই প্ৰথম তিনিটা আঠা প্লাইউড লা এইকেইটা অৰণ্যৰ উৎপাদিত সামগ্ৰী হয় আৰু বাকী কেৰাচিন এইটো আমি অৰণ্যৰ পৰা নাপাওঁ আমি কেৰাচিন ভূগৰ্ভৰ পৰা পাওঁ হয়নে গতিকে কেৰাচিনটো শুদ্ধ উত্তৰ হৈ যাব অ'কে এতিয়া বাৰত চোৱা বাৰত দিছে তলৰ কোনবোৰ উক্তি সত্য নহয় ঠিক আছে তলত যে উক্তিবোৰ কোনবোৰ উক্তি সত্য নহয় লিখিবলৈ দিছে তো ইয়াত চোৱা ইয়াত দিছে অৰণ্যই মাটিৰ খহনীয়া ৰোধ কৰে এইটোতো সত্য হয় হয়নে অৰণ্যই মাটিৰ খহনীয়া ৰোধ কৰে তাৰপিছত বিধ দিছে অৰণ্যৰ উদ্ভিদ আৰু প্ৰাণী এটাৰ ওপৰত আনটো নিৰ্ভৰশীল নহয় তো এইটোতো অসত্য হয় কাৰণ অৰণ্য প্ৰাণী আৰু উদ্ভিদ এটা আনটোৰ ওপৰত নিৰ্ভৰশীল হয় হয়নে তাৰপিছত বিধ দিছে অৰণ্যই জলবায়ু আৰু জলচক্ৰত প্ৰভাৱ পেলায় তাৰপিছত বিধ দিছে মাটিয়ে অৰণ্য বৃদ্ধি আৰু পুনৰ্জীৱিত কৰাত সহায় কৰে ঠিক আছে তো এইকেইটা সত্য হয় এটাই অসত্য আৰু সেইটো হৈছে তোমালোকৰ বিটু অৰণ্যৰ উদ্ভিদ আৰু প্ৰাণী এটাৰ ওপৰত আনটো নিৰ্ভৰশীল নহয় ঠিক আছে তাৰপিছত তোমালোকক বাৰত দিছে অনুজীৱই মৃত উদ্ভিদৰ ওপৰত ক্ৰিয়া কৰি প্ৰস্তুত কৰা সামগ্ৰীটো হ'ল বালি কাঠফুলা হিউমাছ কাঠ উত্তৰটো হ'ব হিউমাছ তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানে আছিলে ভিডিঅ'টো চাই কেনে পালা তোমালোকে মোক কমেণ্ট কৰি জনাবা ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টোত এটা লাইক কৰি দিবা ঠিক আছে